অন্ত পৰিল ভাৰত জোড়ো যাত্রা। ভাৰত জোড়ো যাত্রায় সলনি কৰিব নেকি দেশৰ ৰাজনৈতিক পৰিবেশ? দেওবাৰে কাশ্মীৰৰ লাল চকত ৰাষ্ট্ৰীয় পতাকা উত্তোলনেৰে সামৰণি পৰে ভাৰত জোড়ো যাত্রাৰ। বিগত বৰ্ষৰ 7 ছেপ্টেম্বৰত কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ নেতৃত্বত কন্যাকুমাৰীৰ পৰা আৰম্ভ হোৱা 134 দিনীয়া এই যাত্ৰা 14খন ৰাজ্যৰ মাজেৰে প্ৰায় 3,570 কিলোমিটাৰ অতিক্ৰম কৰে। ভাৰতক একত্ৰিত কৰি শক্তিশালী কৰা মূল মন্ত্ৰৰে আৰম্ভ কৰা ভাৰত জোড়ো যাত্ৰাৰ পৰা কি পালে কংগ্ৰেছে, কি লাভ হল ৰাহুল গান্ধীৰ? জ্যেষ্ঠ সাংবাদিক বিজয় ত্ৰিবেদীৰ মতে ৰাহুল গান্ধীয়ে এক লেখত ল'বলগীয়া কাম কৰিলে। বহুতে তেওঁৰ যাত্ৰা পথৰ পোচাকক লৈ বিতৰ্ক কৰিছে যদিও এইটো গুৰুত্বপূৰ্ণ নহয়। এই যাত্ৰাৰ যোগেদি ৰাহুল গান্ধীয়ে নিজৰ ওপৰত উঠা প্ৰশ্নসমূহ নিঃশেষ কৰিলে। পূৰ্বানুমান কৰা ধৰণে একো নহল। ৰাহুল গান্ধীয়ে যাত্ৰা সমাপ্ত কৰি নিজকে শক্তিশালী নেতাৰূপে দাঙি ধৰিলে। শাসকীয় দলৰ বিভিন্ন অপপ্ৰচাৰৰ মাজতে সমগ্ৰ যাত্ৰা পথত ৰাহুল গান্ধীৰ ফালৰ পৰা দেখা গ'ল এক যোগাত্মক দৃষ্টিভংগী। ইয়াৰ যোগেদি ৰাহুল গান্ধীয়ে নিজকে বিকল্প নেতাৰূপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ল। আন এগৰাকী জ্যেষ্ঠ সাংবাদিক ৰাজ কিশোৰীৰ ভাষ্যমতে ৰাহুল গান্ধীয়ে ভাৰত জোড়ো যাত্ৰাৰ বিভিন্ন লক্ষ্য উল্লেখ কৰিলেও ৰাজনৈতিকভাৱে নিজক প্ৰতিষ্ঠাপিত কৰাটোৱেই এই যাত্ৰাৰ মূল লক্ষ্য। তেওঁৰ মতে ৰাজনৈতিক দল এটাৰ এনে পদক্ষেপ ভুল নহয় আৰু ইয়াৰ দ্বাৰা ৰাহুল গান্ধীয়ে নিজক প্ৰতিষ্ঠা কৰিবলৈও সক্ষম হ'ল। ভাৰত জোড়ো যাত্ৰাৰ লগত সংযুক্ত হ'ল বহু মানুহ। পিছে ৰাহুল গান্ধী আৰু কংগ্ৰেছ সক্ষম হ'ব জানো একেইখিনি মানুহক ভোটলৈ ৰূপান্তৰ কৰাত? একেই প্ৰশ্ন সাংবাদিক হেমন্ত আত্ৰিৰো। ৰাহুল গান্ধীৰ ভাৰত জোড়ো যাত্ৰাৰ শ্লোগান কিমান সফল হয় সেয়া সময়ত দেখা যাব যদিও এই যাত্ৰাৰ যোগেদি ৰাহুল গান্ধীয়ে বিজেপি সৃষ্ট পাপ্পু ইমেজৰ পৰা ওলাই নিজকে ৰাহুল গান্ধী বুলি প্ৰতিষ্ঠা কৰিব পাৰিলে। লগতে দেখা গ'ল মল্লিকাৰ্জুন খৰ্গে কংগ্ৰেছৰ সভাপতি হ'লেও প্ৰকৃতাৰ্থত ৰাহুল গান্ধীহে কংগ্ৰেছৰ নেতা। ৰাহুল গান্ধীয়ে এই যাত্ৰাৰ যোগেদি কংগ্ৰেছৰ তথাকথিত G20 গ্ৰুপৰ বিসম্বাদীকেইজনকো শান্ত কৰিবলৈ সক্ষম হ'ল। ভাৰত জোড়ো যাত্ৰাই যাত্ৰা পথত সামৰি লোৱা 14খন ৰাজ্যৰ কংগ্ৰেছ কৰ্মীসকলক সংগঠিত কৰাৰ লগতে সক্ৰিয় কৰিলে। তদুপৰি ৰাহুল গান্ধীৰ ব্যক্তিত্বৰ লগতে সাম্প্ৰদায়িকতাবাদ, মূল্যবৃদ্ধি, নিবনুৱা সমস্যা, দেশৰ অৰ্থনৈতিক বিপৰ্যয়ৰ আদি ক্ষেত্ৰত বিৰোধী নেতা হিচাপে গ্ৰহণ কৰা সবল ভূমিকাত আকৰ্ষিত হৈ দেশৰ বৃহৎ সংখ্যক জনসাধাৰণ ৰাহুল গান্ধীৰ কাষত থিয় হ'ল। কিন্তু এই সমৰ্থনে ৰাহুল গান্ধী আৰু কংগ্ৰেছক ৰাজনৈতিকভাৱে কিমান লাভান্বিত কৰিব সেয়াও হ'ব গুৰুত্বপূৰ্ণ। ভাৰত জোড়ো যাত্ৰাৰ জৰিয়তে ৰাহুল গান্ধীয়ে নিজক সলনি কৰি ঐক্যবদ্ধ বিৰোধীৰ কথা ক'লেও বাস্তৱত চিত্ৰখন সম্পূৰ্ণ ওলোটা। কাৰণ ভাৰত জোড়ো যাত্ৰাত চামিল নহল আম আদমী পাৰ্টি, তৃণমূল কংগ্ৰেছ, সমাজবাদী পাৰ্টিৰ নিচিনা শক্তিশালী আঞ্চলিক দলসমূহ। কংগ্ৰেছে ভাৰত জোড়ো যাত্ৰাৰ সামৰণি অনুষ্ঠানলৈ আমন্ত্ৰণ কৰিছিল 21টাকৈ বিৰোধী ৰাজনৈতিক দলক। কিন্তু তাৰে কিমানটা দলে আনুষ্ঠানিকভাৱে সামৰণি অনুষ্ঠানত ভাগ লৈছিল সেই সম্বন্ধে নাই কোনো তথ্য। এই ক্ষেত্ৰত নিমাত কংগ্ৰেছো। ভাৰত জোড়ো নাম দি দেশৰ বিৰোধীক ঐক্যবদ্ধ কৰা দূৰৰ কথা, কংগ্ৰেছে দেশৰ বহু প্ৰান্তত এতিয়াও শেষ কৰিব পৰা নাই দলৰ আভ্যন্তৰীণ বিসম্বাদ। উদাহৰণ কৰ্ণাটক। সন্মুখত নিৰ্বাচন যদিও বিসম্বাদত জৰ্জৰিত হৈ আছে কৰ্ণাটক কংগ্ৰেছ। দলৰ আভ্যন্তৰীণ বিসম্বাদ দমন কৰিব নোৱাৰাকৈ কংগ্ৰেছে দেশক কেনেকৈ একত্ৰিত কৰিব সেয়াও এটা বৃহৎ প্ৰশ্ন। আৰু ভাৰত জোড়ো যাত্ৰাৰ আচল ফলাফল ওলাব 2024 চনৰ লোকসভা নিৰ্বাচনত। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।